Hello friends, Panchayat and Rural Development Department Assam under jikhini vacancy aisile 438 ta tar karone link to activate hoise kidore apply koribo lagibo yate dekhwam aru jitu online apply link hoy hetu moi description ot di dim tat goi pele apnaloke apply koribo paribo joa kali short notification hon dekhuaisilu kontu bibagot kiman ta post ase to aji apnalok qualification ba kidore apply koribo ekhini dekhwam video to ভাল লাগে লাইক করিব আৰু বিভিন্ন ধৰণৰ জব ৰিলেটেড ইনফৰমেশন লগতে পুৰণি কোৱেশ্চন পেপাৰ বিলাক এনসাৰৰ সৈতে লাভ কৰিবলৈ আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব তো ইয়াতে লিংকটোত ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱা ধৰণৰ দেখিবলৈ পাব তো ইয়াতে এডভাৰটাইজমেন্ট বুলি লিখা আছে ইয়াত গৈ পেলাই আপুনি এডভাৰটাইজমেন্টটো ডাউনলোড কৰিব পাৰে আৰু যি সকলে ৰেজিষ্টাৰ কৰা নাই তো তেওঁলোকে ইয়াতে গৈ পেলাই ৰেজিষ্টাৰ কৰিব লাগিব ৰেজিষ্টাৰত ক্লিক কৰাৰ পিছত এইদৰে আহিব তো ইয়াত আপোনাৰ ফাৰ্ষ্ট নেম মিডল নেম বা লাষ্ট নেম এইখিনি লিখিব লাগিব মিডল নেমটো সকলো নাথাকে কিন্তু ফাৰ্ষ্ট নেম আৰু লাষ্ট নেমটো লিখিব লাগিব নেক্সট ডেট অফ বাৰ্থটো লিখিব লাগিব ডেট মান্থ ইয়াত তেনেকুৱাকৈ তো ইয়াতে সিলেক্ট কৰিলে হ'ব সাপোজ আপোনাৰ যদি এজটো প্ৰথমতে ইয়াৰ পৰা চনটো লৈ ল'ব পাৰিব এটো যদি মোবাইলটো আপোনালোকে ৰেজিষ্টাৰ কৰিব বিচাৰে সাপোজ 93 হয় আৰু মাৰ্চ যদি ফেব্ৰুৱাৰী বা জানুৱাৰী 1193 ধৰিলো তেতিয়া সেট ইয়াতে ক্লিক কৰিব তো এনেকুৱাকৈ আহি যাব নেক্সট ক্যাটাগৰিটো ইয়াৰ পৰা সিলেক্ট কৰিব আনৰিজাৰ্ভ এসসি এসটি ওবিসি ইডব্লিউএস তো ইডব্লিউএস ক্যাটাগৰি দিয়া হৈছে ইয়াতে তো যদি ইডব্লিউএস সাৰ্টিফিকেট আছে তেনেহলে তাত ক্লিক কৰিব নাথাকিলে আনৰিজাৰ্ভত ক্লিক কৰি দিব নেক্সট ইয়াতে কোৱালিফিকেশন গ্ৰেজুৱেট নে পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী আছে তো এটো সিলেক্ট কৰিব ইয়াৰ পিছত মোবাইল নাম্বাৰ দিব ইমেইল আইডি দিব আৰু ইয়াতে জেন্ডাৰটো সিলেক্ট কৰিব মেল নে ফিমেল এটো সিলেক্ট কৰাৰ পিছত ইয়াতে PWD হলে টিক কৰিব আৰু নহলে এটো টিক নকৰিব ইয়াৰ পিছত সাবমিট কৰি দিব দিয়াৰ পিছত আপোনাৰ ৰেজিষ্ট্ৰেচনটো হৈ যাব ইয়াৰ পিছত আপুনি লগইন কৰি পেলাই ইয়াতে লগইনত গৈ পেলাই আপোনাৰ যেটো ৰেজিষ্ট্ৰেচন আইডি পাব আৰু তাৰ পাসওয়াৰ্ডটো দি পেলাই সাবমিট কৰিব তাৰ পিছত এখিনি কৰিব পাৰিব এতিয়া আপোনালোক এডভাৰটাইজমেন্টটো দেখুৱাই লৈছো কি লাগিব প্ৰথমতে BPMU এডভাৰটাইজমেন্টটো দেখুৱাইছো ইয়াতে চাওক ব্লক কোঅৰ্ডিনেটৰৰ পোষ্ট বিলাক দিয়া আছিল 219 টা কোৱালিফিকেশনটো দিয়া আছে bachelor degree from any recognized university in any discipline হলে হ'ব আৰু এক্সপেৰিয়েন্স থাকিব লাগিব should have training or teaching experience in government institution বা institution of repute etc with minimum period of 2 years minimum 2 বছৰৰ এক্সপেৰিয়েন্স থাকিব লাগিব monthly salary হ'ব 22000 age limit to 40 years লৈকে 1 January 2023 engagement to প্ৰথমতে 1 year কাৰণে হ'ব ইয়াৰ পিছত নেক্সট আপোনাৰ এটো এক্সটেন্ড কৰিব ঠিক আছে নেক্সট দি আছে placement the selected block coordinator will be placed in any of the blocks throughout Assam and is transferable within the state of Assam অসমৰ যিকোনো এটা ব্লকত আপোনাৰ প্লেসমেন্ট হ'ব পাৰে নেক্সট মোড অফ সিলেকশন দিয়া আছে ইয়াতে তো আপোনাৰ অবজেক্টিভ টাইপ রিটেন টেস্ট হ'ব তাত জিকে 25 ইংলিশ 30 quantitative aptitude 25 আৰু knowledge of computer theory 20 তেনেকুৱাকৈ আপোনাৰ 100 মাৰ্কছৰ কোৱেশ্চন থাকিব নেক্সট ফেজ 2 তাত তিনটা কৈ প্ৰতিটো পোষ্টৰ এগেইনষ্টত তিনিজন কৈ সিলেক্ট কৰিব তাত 20 মাৰ্কছৰ ইন্টাৰভিউ হ'ব পাৰ্সোনাল ইন্টাৰভিউ এইখিনিৰ ওপৰত বেছ কৰি সিলেক্ট কৰিব নেক্সট যিখিনি MIS ব্লক আসলে ব্লক MIS এসিস্ট্যান্ট কাম একাউন্টেন্ট তো তাত টোটাল 219 টা পোষ্ট আছিল নেক্সট কোৱালিফিকেশন তো ব্যাচেলাৰ ডিগ্ৰী ইন কমাৰ্স হ'ব লাগিব মাস প্ৰসেস ডিপ্লোমা ইন কম্পিউটাৰ এপ্লিকেশন মিনিমাম ডিউৰেচন 6 মান্থ 6 মাহৰ মিনিমাম কম্পিউটাৰ ডিপ্লোমা থাকিব লাগিব আৰু এখিনি অনলি কমাৰ্স ষ্টুডেন্টছৰ কাৰণে হ'ব যি সকলে বিকম পাস কৰিছে ইয়াতে স্যালাৰি হ'ব 18000 এজ লিমিট টু দিয়া আছে ম্যাক্সিমাম 40 ইয়াতে 1 ইয়াৰ্ছৰ কাৰণে প্ৰথমতে এংগেজ কৰিব পিছত সিলেক্ট মানে এক্সটেন্ড কৰিব পাৰে নেক্সট প্লেসমেন্ট তো এটো ব্লক MIS assistant কাম accountant account will be placed in any block এটো এনি ব্লকত হ'ব ইয়াতো সেম হ'ব যিখিনি সিলেকশন টাইপ প্ৰথমতে ৰিটেন টেস্ট হ'ব 100 মাৰ্কছৰ আৰু ফেজ 2 পাৰ্সোনাল ইন্টাৰভিউ 20 মাৰ্কছ থাকিব এইখিনি আছিল লাষ্ট ডেট অফ এপ্লিকেশন তো যোৱাকালে কৈছিল এটো 22 মাৰ্চ 2023 যি সকলৰ কোৱালিফিকেশন আছে তো তেওঁলোকে অনলাইন এপ্লাইটো কৰি লওক 23 মাৰ্চৰ ভিতৰত আৰু এনেকুৱা ধৰণৰ লেটেষ্ট আপডেটবিলাক লাভ কৰি থাকিবলৈ আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব ধন্যবাদ